বিদ্যুতে খুৱাইছে জলাকলা। মাচুল বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ। ৰাজ্যজুৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদ। শক্তিমন্ত্ৰী নন্দিতা গাৰলোচাৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে যুৱ ছাত্ৰ পৰিষদৰ নেতাকৰ্মীসকলে। শেহতীয়াকৈ ৰাজ্যৰ শক্তি বিভাগে বিদ্যুৎ মাচুল বৃদ্ধি কৰাৰ পাছতেই ক্ষোভত ফাটি পৰিছে সৰ্বসাধাৰণ। মঙলবাৰেও দেখা গ'ল অনুৰূপ দৃশ্য। গোলাঘাট, তেজপুৰ, নাহৰকটীয়া, ৰহা, ডিগবৈত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদ। বৰ্ধিত বিদ্যুৎ মাচুলৰ বৃদ্ধিৰ প্ৰতিবাদত আজি অসমৰ শক্তিমন্ত্ৰী নন্দিতা গাৰলোচাৰ প্ৰতিকৃতি দাহ কৰা হৈছে। এই দাহ কৰা কাৰ্যসূচীৰ জৰিয়তে আমি এটা কথাই চৰকাৰক আমি দাবী জনাব বিচাৰিছোঁ যে এই উৎকট গৰমত যেনেদৰে তেওঁলোকে বিদ্যুৎ সেৱা ৰাইজৰ প্ৰদান কৰিব লাগিছে, জনসাধাৰণৰ কাৰণে সেৱা প্ৰদান কৰিব লাগিছিলে, কিন্তু সেই ক্ষেত্ৰত ব্যৰ্থ হোৱাৰ পাছতো তেওঁলোকে দিনক দিনে বিদ্যুতৰ মাচুল বৃদ্ধি কৰি ৰাইজৰ মানে এটা সৰল দেখাত পেলাব গৈছে। এই গৰমত তেওঁলোকে যেনেদৰে বিদ্যুৎ সেৱা দিব পাৰিছে তেওঁলোকে দিব নোৱাৰে, চূড়ান্তভাৱে ব্যৰ্থ হোৱাৰ পাছতো কিন্তু তেওঁলোকে বিদ্যুতৰ মাচুল বৃদ্ধি কৰাত তেওঁলোকে কিন্তু ব্যৱস্থা গ্ৰহণ কৰিছে। এই কাৰ্যক আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ এই প্ৰতিবাদস্থলীৰ পৰা আমি তেওঁলোকলৈ দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই বৰ্ধিত বিদ্যুৎ মাচুল পৰিহাৰ কৰক। অতি শীঘ্ৰে বিদ্যুৎ মাচুল হ্ৰাস নকৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ। যে অতি শীঘ্ৰে আপোনালোকে এই মূল্য বৃদ্ধি ৰোধ কৰক, আজি আমি প্ৰতিমূৰ্তি হ্ৰাস কৰিছোঁ। পৰৱৰ্তী সময়ত কিন্তু ইয়াতকৈ কিন্তু ভয়াৱহ আন্দোলন কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ আমি বাধ্য থাকিম। ইফালে বিদ্যুৎ মাচুল বৃদ্ধি সন্দৰ্ভত সোমবাৰে এক সংশোধনী জাননী জাৰি কৰিছে এ পি ডি চি এলে। 300 ইউনিট পৰ্যন্ত বিদ্যুৎ ব্যৱহাৰকাৰীৰ ক্ষেত্ৰত বিদ্যুৎ মাচুল বৃদ্ধি নহয়, 301ৰ পৰা 500 ইউনিটলৈ বিদ্যুৎ মাচুল বৃদ্ধি হ'ব 20 পইচাকৈ। 500 ইউনিটৰ ওপৰৰ ব্যৱহাৰকাৰীৰ বাবে বিদ্যুৎ মাচুল 99 পইচাকৈ বৃদ্ধি হ'ব। ব্যৱসায়িক আৰু উদ্যোগিক ক্ষেত্ৰত 59 পইচাকৈ বৃদ্ধি হ'ব বিদ্যুৎ মাচুল। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিদ্যুতে খুৱাইছে জলাকলা। মাচুল বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ। ৰাজ্যজুৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদ। শক্তিমন্ত্ৰী নন্দিতা গাৰলোচাৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে যুৱ ছাত্ৰ পৰিষদৰ নেতাকৰ্মীসকলে। শেহতীয়াকৈ ৰাজ্যৰ শক্তি বিভাগে বিদ্যুৎ মাচুল বৃদ্ধি কৰাৰ পাছতেই ক্ষোভত ফাটি পৰিছে সৰ্বসাধাৰণ। মঙলবাৰেও দেখা গ'ল অনুৰূপ দৃশ্য। গোলাঘাট, তেজপুৰ, নাহৰকটীয়া, ৰহা, ডিগবৈত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদ। বৰ্ধিত বিদ্যুৎ মাচুলৰ বৃদ্ধিৰ প্ৰতিবাদত আজি অসমৰ শক্তিমন্ত্ৰী নন্দিতা গাৰলোচাৰ প্ৰতিকৃতি দাহ কৰা হৈছে। এই দাহ কৰা কাৰ্যসূচীৰ জৰিয়তে আমি এটা কথাই চৰকাৰক আমি দাবী জনাব বিচাৰিছোঁ যে এই উৎকট গৰমত যেনেদৰে তেওঁলোকে বিদ্যুৎ সেৱা ৰাইজৰ প্ৰদান কৰিব লাগিছে, জনসাধাৰণৰ কাৰণে সেৱা প্ৰদান কৰিব লাগিছিলে, কিন্তু সেই ক্ষেত্ৰত ব্যৰ্থ হোৱাৰ পাছতো তেওঁলোকে দিনক দিনে বিদ্যুতৰ মাচুল বৃদ্ধি কৰি ৰাইজৰ মানে এটা সৰল দেখাত পেলাব গৈছে। এই গৰমত তেওঁলোকে যেনেদৰে বিদ্যুৎ সেৱা দিব পাৰিছে তেওঁলোকে দিব নোৱাৰে, চূড়ান্তভাৱে ব্যৰ্থ হোৱাৰ পাছতো কিন্তু তেওঁলোকে বিদ্যুতৰ মাচুল বৃদ্ধি কৰাত তেওঁলোকে কিন্তু ব্যৱস্থা গ্ৰহণ কৰিছে। এই কাৰ্যক আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ এই প্ৰতিবাদস্থলীৰ পৰা আমি তেওঁলোকলৈ দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই বৰ্ধিত বিদ্যুৎ মাচুল পৰিহাৰ কৰক। অতি শীঘ্ৰে বিদ্যুৎ মাচুল হ্ৰাস নকৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ। যে অতি শীঘ্ৰে আপোনালোকে এই মূল্য বৃদ্ধি ৰোধ কৰক, আজি আমি প্ৰতিমূৰ্তি হ্ৰাস কৰিছোঁ। পৰৱৰ্তী সময়ত কিন্তু ইয়াতকৈ কিন্তু ভয়াৱহ আন্দোলন কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ আমি বাধ্য থাকিম। ইফালে বিদ্যুৎ মাচুল বৃদ্ধি সন্দৰ্ভত সোমবাৰে এক সংশোধনী জাননী জাৰি কৰিছে এ পি ডি চি এলে। 300 ইউনিট পৰ্যন্ত বিদ্যুৎ ব্যৱহাৰকাৰীৰ ক্ষেত্ৰত বিদ্যুৎ মাচুল বৃদ্ধি নহয়, 301ৰ পৰা 500 ইউনিটলৈ বিদ্যুৎ মাচুল বৃদ্ধি হ'ব 20 পইচাকৈ। 500 ইউনিটৰ ওপৰৰ ব্যৱহাৰকাৰীৰ বাবে বিদ্যুৎ মাচুল 99 পইচাকৈ বৃদ্ধি হ'ব। ব্যৱসায়িক আৰু উদ্যোগিক ক্ষেত্ৰত 59 পইচাকৈ বৃদ্ধি হ'ব বিদ্যুৎ মাচুল। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।